কবিতার শিরোনাম সপোন, রচনা কথা সুৰ আবৃত্তি পংকজ হাজৰিকা। সপোনৰ নৌকাত উঠি মই এদিন পালোগৈ দূৰ দিগন্ত, এই সপোনেই মোক বাট দেখুৱালে আৰু সপোনেই মোক প্ৰেমৰ লগত চিনাকি কৰাই দিলে। ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাওঁ যে মোৰ এই সপোন সফল কৰি তোলে। নাম তাই মৌচুমী। নিৰিবিলি জোনাক ৰাতিত এখোজ দুখোজকৈ জোনাকী পৰুৱাজনীৰ দৰে মোৰ কাষলৈ আহি আছে, আৰু সেই সময়ত মই বহি আছিলোঁ সেই নিজান জোনাকৰ পোহৰত। নিৰিবিলি সন্ধিয়াত আপোন পাহৰা হৈ দলিচা পৰা দুবৰি বনৰ ওপৰত আৰু বকুল জুপিৰ কাষত তাইৰ দুভৰিত ৰুণঝুন নুপুৰৰ শব্দ। মই নুপুৰৰ শব্দ শুনি থতমত খাই ক'লোঁ, হেৰা কোন তুমি, মুখনি চাওঁ তোমাৰ। খন্তেকতে দুভৰিৰ ৰুণঝুন নুপুৰৰ শব্দ নোহোৱা হ'ল আৰু কাষলৈ ঘূৰি চাওঁ, সৰগৰ অপেশ্বৰী সদৃশ এজনী ফুলকুমলীয়া গাভৰু ছোৱালী, আৰু তাইৰ দুচকুৰ ক'লা কাজলে মোক সঁচাকৈয়ে মুগ্ধ কৰিলে। খন্তেকতে সেই অপেশ্বৰী সদৃশ ফুলকুমলীয়া গাভৰু ছোৱালীজনীৰ মুখৰ ওলোৱা এটা সুমধুৰ শব্দই মোক উৎফুল্লিত কৰি তুলিলে, আৰু সেই শব্দ শুনি মই উৎফুল্লিত হোৱাৰ লগে লগেই মই যেন গৈ একেজাপে ভগৱানক এটা টপককৈ চুমা য'তেই আছে ত'তেই খাই দিমগৈ। কিন্তু কি হ'ব, পপীয়া আমি নৰকতে স্থান পাওঁ নে নাপাওঁ ঠিক নাই, আৰু কল্পনাত বিভোৰ হৈ একেবাৰে ভগৱানৰ কাষ পালোগৈ। সেই অপেশ্বৰী সদৃশ ফুলকুমলীয়া ছোৱালীজনীৰ যিটো সুমধুৰ শব্দ শুনি মই একেবাৰে কল্পনা সাগৰত উঠি ভাঁহি ফুৰিছিলোঁ, সেইটোৱেই হ'ল প্ৰেমৰ সম্পৰ্ক থকা এটা সুমধুৰ হৃদয়স্পৰ্শী শব্দ, মই তোমাক ভাল পাওঁ।